দিন যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী কৰাৰ কাৰণে আমি ভোটদান কৰিলোঁ মই ভাবোঁ যে আমাৰ জীৱনৰ এটা স্মৰণীয় দিন যে তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়া হ'বলৈ গৈ আছে আৰু তাত আমি অংশগ্ৰহণ কৰিছোঁ এতিয়া ভোটিং পাৰ্চেণ্টেজ অলপ কম হৈ আছে আমি যিমান ভাবিছিলোঁ ভোটিং পাৰ্চেণ্টেজ ইমান বেছি উঠা নাই কিন্তু এতিয়াও প্ৰায় আধা ঘণ্টা আছে আৰু যিখিনি মানুহ সোমাই আহিব সেই মানুহখিনিয়ে যদি ভোট দিয়ে এটা পলিং পাৰ্চেণ্টেজ ওলাই অহাৰ পিছত মই ক'ব পাৰিম যে কিমানমান ব্যৱধান হ'ব কিন্তু ব্যৱধান ভালেই হ'ব ছাৰ পুৰুষতকে দেখা গৈছে মহিলাসকল কিন্তু যথেষ্ট শিলদ ভাঙি ওলাই আহিছে মহিলাৰ নতুন ভোটাৰসকল শিলদৌল ভাঙি ওলাই আহিছে চাওক মহিলাৰ গোটেই ইয়াত পৰিৱৰ্তন হৈছে মহিলা সবলীকৰণৰ মাধ্যমত মহিলাক আমি সন্মান দিয়াৰ কাৰণে মহিলাসকল এতিয়া ওলাই আহি ভোটদান কৰি আছে কিন্তু পুৰুষ হাঁহ নাই বুলি নহয় পুৰুষ আগবেলা আহিছিলে মহিলাসকলে ভাত পানী বনাই গ্ৰুপে গ্ৰুপে আহিছে কিন্তু মহিলাৰ জোল অলপ বেছি নহয় সমানে আছে আৰু মহিলাৰ জোতটো সদায় বেছি থাকেই এইটো আৰু মানে ক'ব লগা নাই পুলিং এজেণ্ট ক'ত থাকিব ভোটাৰ য'ত নাই তাত পুলিং এজেণ্ট কেনেকৈ থাকিব আপুনিনটো নতুন কথা এটা ক'লে য'ত কংগ্ৰেছৰ ভোটাৰ নাই তাত পলিং এজেণ্ট কেনেকৈ থাকিব মইতো কৈছিলোঁ নহয় ঢেকীয়া জুলিত পতাকা লগাবৰ কাৰণেও মানে ঘৰ বিচাৰি নাপাব তেতিয়া আপুনি পলিং এজেণ্ট বিচাৰি আছে ক'ত পলিং এজেণ্ট বিচাৰি পাব আজি বিজেপিৰ এই যিটো জয়যাত্ৰা চাৰি জুলাই তাৰিখে চাৰি জুলাই চাৰিশ পাৰ আৰু নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী এই সপোন দেখিয়ে ভাৰতবাসীৰ আৰু অসমবাসীৰ ৰাইজে ভোটদান কৰি আছে কোনো প্ৰতিদ্বন্দ্বিতা নাই বহুত কনষ্টিটুৱেঞ্চি আছে যাত কোনো প্ৰতিদ্বন্দ্বিতাই নাই আজিতো মই দিনটো ঢেকীয়াজুলী সমষ্টিত ঘূৰিলোঁ যে কংগ্ৰেছৰ পলিং এজেণ্ট নাই কংগ্ৰেছৰ টেবুল লগোৱা মানুহ নাই কংগ্ৰেছৰ তাত ভোট দিয়া মানুহ নাই এটা পাৰ্টি ষাঠি বছৰ ভাৰতত শাসন কৰা দল যিটো পৰ্যায়ত গৈছে সেইটো মীমাংসা কৰিব লগা হৈ গৈছে কংগ্ৰেছে কৰা প্ৰবঞ্চনা কংগ্ৰেছে কৰা লুণ্ঠন ভ্ৰষ্টাচাৰ স্বজলপ্ৰীতিৰ কাৰণে ৰাইজে যেতিয়া বিজেপি দেখিলে তেতিয়াহে উপলব্ধি পালে যে সুশাসন কি হয় শাসন কাক বোলে ৰাইজৰ স্বাৰ্থত কাম কৰা কাক বোলে আৰু এইকাৰণে ৰাইজে হিয়া উজাৰি ভোট দি আছে কংগ্ৰেছ নোহোৱা হৈ গ'ল ভ্ৰাচাৰ নহয় বহুত কাৰণ আছে মইতো কৈছোঁ নহয় আপোনাক কুশাসন ভ্ৰষ্টাচাৰ ভাতৃঘাতী সংঘৰ্ষ মানুহে এতিয়া দেখিছে গোটেই অসমত শান্তি স্থায়ী শান্তি এদিনো বন্ধ হোৱা নাই এদিনো আন্দোলন পিকেটিং হোৱা নাই অসম আগুৱাই আছে ডাঙৰ ডাঙৰ ইনভেষ্টমেণ্ট ইয়াত হৈ আছে মানুহক কি লাগে শান্তিহে লাগে মানুহক সংস্থাপন লাগে মানুহক উন্নয়ন লাগে অসমৰ কি চৈধ্যটা চিটেই পাব নেকি এবাৰ বিজেপি